নগাঁওত হুদখুৰৰ বিৰুদ্ধে অভিযান তীব্ৰতৰ কৰি তুলিছে আৰক্ষী অধীক্ষক আনন্দ মিশ্ৰই। খ্ৰীষ্টানপট্টিত অভিযান চলাই ইৰাণ উৰফে ইমৰান হুছেইনক গ্ৰেপ্তাৰ কৰাৰ পাছত সোমবাৰে নিশা নগাঁও আৰক্ষীৰ অভিযান চলিল উৰিয়া গাঁৱত। উৰিয়া গাঁৱৰ কৃষ্ণকান্ত হাজৰিকা নামৰ সুদৰ ব্যৱসায় কৰা ব্যক্তিগৰাকীৰ ঘৰত অভিযান চলালে নগাঁও সদৰ আৰক্ষীয়ে। নগাঁও সদৰ আৰক্ষী নিৱেশৰ ভাৰপ্ৰাপ্ত বিষয়া মনোজ ৰাজবংশীৰ নেতৃত্বত যোৱা এটি আৰক্ষীৰ দলে অভিযান চলাই কৃষ্ণকান্ত হাজৰিকাৰ বাসগৃহত। মইতো সৰু সুৰাকে পাছপৰ্টৰ পৰাই কৈ আছো। কৃষ্ণকান্ত হাজৰিকা, কি কি নথিপত্ৰ জমা লয়? নথিপত্ৰ মানে সেয়ে পাছবুক এখন ৰাখোঁ, ধৰি লওক চেকবুক এখন চহী কৰি থৈ যায়, পইচা উঠাবলৈ মোক দিয়ে, মোক উঠাওঁ, তেওঁকো লৈ তেওঁ লৈ যায়, মোকো দিয়ে, মোৰ প্ৰাপ্যটো লওক। নহয় নহয়, মাটি বাৰী কাগজ চব মোৰ চাওক আপোনালোকে। গাড়ী এখন থৈ গৈছে মাকে পিতেকে নিচামুক্ত এই জেলত আছে, পইচা নাইকিয়া যাবৰ কাৰণে মোৰ পৰা পইচা লৈ গৈছে, এই থৈ গৈছে, মই চলাবও নাজানো এখন গাড়ী। নাজানো, পঢ়া শুনা কম ইংৰাজী, মই ৰিনিউ কৰি থাকোঁ, 5% লওঁ, 5% পইচা লওঁ। 5% কি পাইছা? 5% এটা লওক, মানুহ বিপদত পৰি কানি কাটি আহে। কালি আপোনালোকৰ পুলিচৰ মানুহে আহিছে, ঘৈণীয়েক আহিছে, শাহুৱেক আহিছে, চব গৈছে, এটিএমটো উঠি গৈছে, বিপদত পৰি কানি কুটি আহে, আপুনি 5% সুদত পইচা হয়। কিবা এটা মই ল'ব লাগিব, মই কাৰোবাক দিম যেতিয়া, মোৰ সংসাৰখন চলিব লাগিব। অভিযানকালত আৰক্ষীয়ে সুদৰ ব্যৱসায়ী কৃষ্ণকান্ত হাজৰিকাৰ বাসগৃহৰ পৰা সুদৰ বিনিময়ত কৃষ্ণকান্ত হাজৰিকাই বিভিন্ন লোকৰ পৰা লোৱা বহুতো আপত্তিজনক নথি পত্ৰ, বহু এটিএম কাৰ্ড, বেংকৰ একাউণ্ট আদি জব্দ কৰে। হয়, একচুৱেলি আজি আমি তেনেকুৱা এটা খবৰ পাইছিলোঁ যে ইয়াতে কৃষ্ণকান্ত হাজৰিকা বুলি ব্যক্তি এজনে এনেকুৱা সুদৰ কাৰবাৰ কৰি আছে। তো সেই হিচাপত আমি এছ পি ছাৰৰ নিৰ্দেশ মৰ্মে তেখেতৰ ঘৰত আমাৰ থানাৰ ষ্টাফ লৈ পেলাই প্ৰশ্ন এটা চলালোঁ। অহাৰ পাছত তেওঁৰ ঘৰতে বহুত মানে অন্য মানুহৰ ডকুমেণ্টছ, বেংক পাছবুক, এটিএম কাৰ্ড বা গাড়ী, এনেকুৱা ধৰণৰ বস্তু কিছুমান পোৱা গৈছে। গাড়ী এখন পাইছোঁ বৰ্তমানলৈকে। মাটি দলিল এতিয়ালৈকে চেক কৰা নাই, কিছুমান আছে, আমি জাষ্ট আহিছোহে, এইটো চেক কৰিলেহে পিছত গম পোৱা যাব কি আছে কি নাই। নিউজ ডেস্ক, খবৰ লাইভ।